শদিয়া মানে রাজ্যত এটা সংহারী রূপ ধারণ করেছে। সবিস্তারে আপনার আমি দেখাই আছো নিউজ এইটিন অসম নর্থ ইষ্টে। আর এই মুহূর্তত ভদিয়া বানর সেই সংহারত এগারিয়ে প্রাণ হেরুয়ারও খবর রাখিছে, এগারী উটি যার খবর রাখিছে। রাজ্যের প্রান্তে প্রান্তে এনেবর খবরে আপনাকে নিশ্চয় ভয়ার্ত করেছে। ডিব্রুগড়ের খবর জানাবল চেষ্টা করি আপনার মূর সত্যি আছে সতীর্থ সাংবাদিক দেবিকা। আর দেবিকায় সেই বিষয়ে সবিস্তারে জানাবল চেষ্টা করব যে ডিব্রুগড়ত হাই এলার্ট জারি করা হয়েছে। জনপ্রতিনিধিগুলো নিজে কৈছে তেওঁ শেহতীয়াকৈ কি মন্তব্য করেছে নিউজ এইটিনের সম্মুখত আমি দেবিকার পর জানি। দেবিকা, ডিব্রুগড়ত আপনি তাতে থাকে, তাতে বসতি আপনার, গতি এটা ডিব্রুগড়ত হাই এলার্ট জারি করা হয়েছে, সতর্কতা অবলম্বন করবলে কোয়া হয়েছে, কি কি দিকত কেন কি হয়েছে গোটেখিনি ডাটা আপনার পর জানি। যেহেতু এটা ডিব্রুগড়ত ব্রহ্মপুত্র জলস্তর বিপদ সীমার উপরে বই আছে আর বিপদ সীমা অলরেডি অতিক্রম করেছে, 105.70 বিপদ সীমা হয় আর বিপদ সীমার উপরে এটা বই আছে বর্তমানে। বিপদ সীমা 105.70 ডিব্রুগড়ত হয়, ডিব্রুগড়ত হয় আর উপরে বই আছে, এটা তার উপরে বই আছে, তার উপরে বই আছে। আর যে কোনো মুহূর্তত ব্রহ্মপুত্রর পানী ডিব্রুগড়ত সখরত সোমার আশঙ্কা করেছে সম্ভাবনা কাইলৈ লগে, হয়তো ডিব্রুগড় যদি বরষুণ নকমে, যদি বরষুণ নকমে কাইলৈ লগে হয়তো ডিব্রুগড় সখরত পানী সোমাই যাব, ব্রহ্মপুত্রর পানী সোমাই যাব। আর যেটো পানী সোমাই আপনার এবার হয়েছিল 98-ত এবার হয়েছিল, সেই পানী হয়েছিল 98-ত 98 গোয়া ডিব্রুগড় সহৰত যিটো ব্রহ্মপুত্রর বানে যিটো পরিস্থিতিৰ সৃষ্টি কৰিছিল সেয়া ছবি আমি তেতিয়া সৰু সৰু আছিল, তেতিয়া মানে এটা ভয়ংকর রূপ লৈছিল ডিব্রুগড় সহৰ, ডিব্রুগড় সহৰখনৰ এটা গলি এটা কোন মানে বাকি থকা নাছিল, মানে 1998 পৰা এতিয়ালৈকে আৰু তেনেকে পানী হোৱা নাই, তাৰ পিছত আৰু 3 ছেপ্টেম্বৰ সেই তেতিয়াৰ পৰা এতিয়ালৈকে তেনেকুৱা পানী হোৱা নাই, তেতিয়াৰ পৰা তেনেকুৱা সেতু বান ডিব্রুগড়ত হোৱা নাই। যদি সেই কাইলৈ লৈকে যদি যদি এনেও ডিব্রুগড়ৰ বিধায়কজনে সকলোকে সতর্ক কৰিও দিছে আৰু ডিব্রুগড়ৰ আশে পাশে যিখিনি আছে ধৰক আপোনাৰ লক্ষীমপুৰ মাজুলী কাজিৰঙা মৰিগাঁও সেই বাকিকো মাজুলী বাকিকো সতর্ক কৰি দিছে ডিব্রুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়াই। হয়, আমি এখিনিতে শুনাম যে প্ৰশান্ত ফুকন ডাঙৰীয়াই কি কৈছে, সেই ভাষ্যটো শুনাই ল'ব বিচাৰিছো নিউজ এইটিনৰ দৰ্শক। ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বিপদ সীমাৰ প্ৰায় কেইবা চেণ্টিমিটাৰ ওপৰ দি আজি বৈ আছে, যোৱাকালিৰ পৰা অত্যন্ত তীব্ৰতাৰে পানী বঢ়াৰ কাৰণে আমাৰ উপকণ্ঠ অঞ্চলত বিশেষকৈ আইথান অঞ্চলত বিশেষকৈ আজি বানপানীৰে মানুহক ভাৰাক্ৰান্ত কৰা হৈছে আৰু বিশেষকৈ আইথান অঞ্চলৰ এই বৃহত্তৰ আইথান অঞ্চলত আমাৰ এটা খহনীয়া এটা সৃষ্টি হৈছে। খহনীয়া হৈ বহু বিঘা মাটি আমাৰ মোহনা ঘাটৰ পৰা পাৰ হৈ ভঙালীৰ পৰা লৈ আইথানলৈকে, আইথান আমাৰ কলি আইথানলৈকে পাৰ হোৱাৰ পাছত সেই গোটেই অঞ্চলটোত এটা ভীষণ খহনীয়া হৈছে। জেনেৰেলি বানপানী হলে খহনীয়াটো কমি যায় আৰু পানী শুকোৱাৰ পাছত খহনীয়া হয়, কিন্তু এতিয়া যি দেখা গৈছে গোটেই মেইন ষ্ট্ৰীমটো দক্ষিণ ছাইডে আহি যোৱাৰ কাৰণে ইয়াত এটা ব্যৱস্থা হৈছে, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰ অভিযন্তা সকলোখিনি আহিছে। সেই ভাষ্যটোৰ পৰা আচলতে আমি গম পালোঁ বিধায়কগৰাকী যথেষ্ট সচেতন হৈছে, সতৰ্ক হৈছে। দেৱীক আমি দেখিছোঁ তেখেতে যথেষ্ট সতৰ্ক হৈ থাকিবলৈ ক'লে। এই কোনবোৰ স্থানত বিশেষত্ব বেছিকৈ পানী হয়, যিহেতু আপুনি ক'লে 98-ৰ পৰা তেনেকুৱা পানী আজিলৈকে ডিব্ৰুগড়বাসী দেখা নাই। প্ৰথমতে ডিব্ৰুগড় চহৰত যেতিয়া প্ৰথম পানী সোমাব আপোনাৰ যিখিনি মথাউৰি কাষত যিখিনি লোক আছে নৈপৰীয়া লোকসকলৰ কাৰণে বিপদ আহিব আৰু ডিব্ৰুগড় চহৰ আমি সৰুৰ পৰা দেখি আহিছোঁ, আমি জন্মৰ পিছৰ পৰা যেতিয়াৰ পৰা আমাৰ মনত আছে তেতিয়াৰ পৰাই দেখি আছোঁ যেতিয়া ডিব্ৰুগড়ত পানী হয়, ডিব্ৰুগড় চহৰখনত যেতিয়াই পানী হয় এজাক বৰষুণ দিলে যেতিয়া পানী হৈ যায় প্ৰথম ডুবেই আৰক্ষী চাউনী, ডিব্ৰুগড় আৰক্ষী চাউনী প্ৰতিবাৰেই দেখোঁ, প্ৰতিবাৰেই দেখোঁ যে প্ৰতিবাৰেই পানীৰ তলত থাকে সেই মানুহখিনিৰ মানে সেই কষ্ট, সেই আৰক্ষী বিষয়াখিনিৰ কষ্ট আমি দেখি আহিছোঁ, তেওঁলোকে কিমান দুখ কষ্টৰ মাজেৰে মানে থাকিব লাগে। বা কিছুমান আগৰ ধৰক চেইন চাপৰিটো দেখিছোঁ, আমলাপতি সেইফালেও দেখিছোঁ, মানে এইটো ক'ব নোৱাৰে যে আপুনি পানী ক'ত নহ'ব। যেতিয়া 98-ত যিটো পানী হৈছিল ডিব্ৰুগড়ৰ প্ৰতিটো আপোনাৰ স্থানতে পানী হৈছিলে, আপোনাৰ একাঁঠু পৰ্যন্তলৈকে আপোনাৰ পানী হৈছিল, ডিব্ৰুগড় মেডিকেলৰ যিখিনি আছে পল্টন বজাৰ মাইজানৰ সেইটো ফালে আপোনাৰ ভয়ংকৰ পৰিস্থিতি এটা সৃষ্টি হ'ব, মিলন নগৰেই হওক, চকীডিঙিয়েই হওক, চেইন চাপৰি হওক, আপুনি কোনো এটা স্থান নিৰ্দিষ্টকৈ কৈ দিব নোৱাৰে কাৰণ সকলোতে পানী হয়। তেতিয়া বিপদ সীমাৰ দেৱিকা তেতিয়া বিপদ সীমাৰ 106.78 হৈছিল, চাগে 1 চেণ্টিমিটাৰতকৈ অকণমানহে বেছি পানী হৈছিল, 1 চেণ্টিমিটাৰতকৈ অলপহে বেছি হৈছিল। ইতিমধ্যে আমাৰ ইয়াত পানী বাঢ়িছে ডিব্ৰুগড়, গতিকে কম সময়ৰ ভিতৰত কাইলৈ যদি তেনেকুৱা এক পৰিঘটনা সংঘটিত হয়, হয়তো 1998 চনত হৈছিলে তেনেকুৱা এক পৰিঘটনা হ'ব পাৰে, হ'ব পাৰে আশংকা সম্ভাৱনা বহুত বেছি আছে কাইলৈ, যদি আপোনাৰ কাইলৈ যদি বৰষুণ নকমে বা পানী নকমে, যদি কাইলৈলৈকে যদি ৰাতি নিশাটোৰ ভিতৰত যদি পানী বাঢ়ি যায় তেনেহ'লে হয়তো 98-ৰ যিটো পৰিস্থিতি হৈছিলে তাতকৈ হয়তো বহু বেছিও হ'ব পাৰে।
গতিকে এই ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা ল'ব লাগিব। ইতিমধ্যে জনপ্ৰতিনিধিগৰাকীয়ে চাই চাই আহিছে যে এইখিনি ঠাইত পানী বেছি হয়, এইখিনি স্থানত বেছিকৈ হয়, তেওঁ চাইছে, সকলোকে এলাৰ্টো হ'বলৈ দিছে, কিন্তু প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগিব। আপুনি কৈছে প্ৰশাসনৰ সেই ঘৰটো আৰক্ষী চাউনীটো প্ৰথমতে ডুবে, তাৰপাছত বাকীসমূহ ডুবে, গতিকে এই ক্ষেত্ৰত তেওঁলোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে বা সম্ভাৱনা থাকে, আপুনি 98 যেতিয়া দেখিছিল কিবা মনত আছিল নেকি কেনেধৰণে প্ৰশাসনে ব্যৱস্থা লৈছিল? সেইখিনি সময়ত আমাৰ যিমান দূৰ মনত আছে সেইখিনি সময়ত আপোনাৰ কি কৰিছিলে, মানুহবিলাক আপোনাৰ যিবিলাক আপোনাৰ এছ ডি আৰ বাহিনীয়ে কি কৰিছিলে, সেইটো সময়ত নাৱৰ ভূৰ লৈ আপোনাৰ টাউনৰ মাজত চহৰখনৰ মাজত নাৱৰ কলগছৰ ভূৰ লৈ মেলি মানুহবিলাকক উদ্ধাৰ কৰিছিলে, তেওঁলোকক খাদ্যৰ যোগানো ধৰিছিলে সেইটো সময়ত তেনেকৈ। আৰু আৰক্ষী চাউনীটো এতিয়াতো আৰক্ষী চাউনীত হয়তো এতিয়া আপোনাৰ আৰক্ষী চাউনীটো আপোনাৰ বেলেগ ঠাইলৈ অলৰেডি আপোনাৰ স্থানান্তৰ কৰিয়ে দিছে বাৰু, তাতে এতিয়া মানুহ থাকে নে নাথাকে সেইটো ভালকৈ সেইটো বিষয়ে মই সম্পূৰ্ণকেইটা জ্ঞাত নহয়, কিন্তু মই জনাত বনাই আছিলে আৰক্ষী চাউনীটো মিলনগৰ সেইফালে বনাই আছিলে, কিন্তু তেতিয়া সেইটো সময় প্ৰশাসনে আপোনাৰ বহুতখিনিয়ে কৰিছিলে বাৰু। এতিয়াতো আপোনাৰ প্ৰশান্ত ফুকন ডাঙৰীয়ে বহুত মানে ডিব্ৰুগড় চহৰখনৰ কাৰণে বহুত কৰি আছে, ডিব্ৰুগড়খনৰ কাৰণে বহুতে তেখেতে কৰিছে, কিন্তু সেইটো সময় যদি আমি চাওঁ তাৰমানে এটা ভয়ানক এটা পৰিস্থিতি আছিলে। কলগছৰ ভূৰেদি আমি আমাৰ তেতিয়া স্কুল বন্ধ হৈ গৈছিল, হেৰি বন্ধ হৈ গৈছিল, আমি যদি যাবলগীয়া হওঁ আমি কলগছৰ ভূৰেদি যাওঁ, গাড়ী মটৰটোতো সম্পূৰ্ণ বন্ধ হৈ আছিলে কাৰণ একাঠু পৰ্যন্তলৈকে আপোনাৰ পানীয়ে হৈছিলে। আচ্ছা দেৱিকা, এতিয়া বৰ্তমান আপুনি ক'ত থাকে, সেই ঘৰত এতিয়া কেনে পৰিৱেশ, মা দেউতাৰ সৈতে কথা বতৰা হৈ আছে? হৈ আছে, নাই আমাৰ ক'ব গ'লে মই এটা কথা লাকি যে মই যিডোখৰ থাকোঁ ৱেষ্ট মিলন নগৰ, ৱেষ্ট মিলন নগৰ সেইটো পানী হেৰি আমি পোৱা নাছিলোঁ, আৰু ৱেষ্ট মিলন নগৰ ওখ হয়, সেইডোখৰত পানী পটককৈ নহয়, গতিকে সেই ক্ষেত্ৰত আপোনালোকে বৰ বিশেষ চিন্তা কৰিবলগীয়া নাই, বৰ বিশেষ আমাৰ সম্ভাৱনা আছে। আৰু সেয়া একে প্ৰিয় দৰ্শক আপোনাক জনাবলৈ চেষ্টা কৰি গৈছো যে ডিব্ৰুগড়খনত হাই এলাৰ্ট জাৰি কৰা হৈছে, জনপ্ৰতিনিধিগৰাকীয়ে ৰাতি শোৱা খোৱা বাদ দি তেওঁ অহৰ্নিশে স্থানসমূহ পৰিদৰ্শন কৰিছে যে যিকোনো মুহূৰ্তত বিপদসীমা অতিক্ৰম কৰিব পাৰে। 106.58 যেতিয়া চেণ্টিমিটাৰ পানী বেছি হৈছিল, বিপদসীমাতকৈ বাঢ়িছিল, তেতিয়াই এনে পৰিঘটনা হোৱা বুলি ইতিমধ্যে দেৱিকা নিজে দেখিছিল, তেখেতে সদৃত সাংবাদিকগৰাকী তেওঁৰ ঘৰ তাত আছিল, তেওঁলোকে দেখিছিল সেই পৰিৱেশ, সেই পৰিৱেশৰ আকৌ সূচনা হ'ব পাৰে বুলি আশংকা কৰা হৈছে, সকলোকে সাৱধানে থাকিবলৈ দিয়া হৈছে। ইতিমধ্যে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনী তাত সষ্টম হৈ আছে, প্ৰশাসনৰ লোক তাত সষ্টম হৈ আছে, আৰক্ষীয়ে ব্যৱস্থাপনা গ্ৰহণ কৰি আছে, স্থানীয় লোকসকলক সকলোকে সতৰ্ক হৈ থাকিবলৈ আৰক্ষী প্ৰশাসনে আহ্বান জনাইছে, চৰকাৰেও আহ্বান জনাইছে, আৰু আমিও আহ্বান জনাম প্ৰতিটো মুহূৰ্তত আপোনালোক সষ্টম হৈ থাকক। নিউজ 18 অসম নৰ্থ ইষ্টৰ তলত সেই ফ্লেশ হৈ থাকে, যিকোনো মুহূৰ্তত অসুবিধাৰ সন্মুখীন হ'লে আপোনালোকে আমাক কণ্টেক্ট কৰক, আমাক ফোন কৰক, আমাক ইমেইল কৰক, আমাক ফ'ল' কৰক, প্ৰতিটো মুহূৰ্তত আপোনালোকে আপোনালোকৰ আপডেট জনাই থাকক, যিকোনো মুহূৰ্তত সহায় কৰিবলৈ আমিও সাজু হৈ থাকিম দেৱিকা, নিশ্চয় সেই বিষয়টোক লৈ আমি আগবাঢ়ি থাকিম। আৰু দেৱিকাই আমাক পৰৱৰ্তী সময়তো ডিব্ৰুগড়ৰ সেই আপডেটসমূহ, যিহেতু তেওঁ তাতে থাকে, তাৰে বাসিন্দা, তেওঁ প্ৰতিটো মুহূৰ্তৰ খবৰবিলাক তাতে থাকে, অভিজ্ঞতা প্ৰস্তুত, আমি জানি থাকিবলৈ চেষ্টা কৰিম এই বিষয়টোক লৈ। এই মুহূৰ্তত আপোনালোকক ধন্যবাদ জনাইছোঁ এই বিশেষ সম্প্ৰচাৰ চাই থাকিবলৈ। নমস্কাৰ।